গোল নেমুৰ পাত আজিকালি গৰম দিনত কি কৰিব লাগে নমস্কাৰ বন্ধুসকল আজিকালি দিনক দিনে গৰম বৃদ্ধি পাইছে সেয়েহে শিশু হওক বা ডাঙৰ মানুহেই হওক বিশেষকৈ স্কুলীয়া ল'ৰা ছোৱালীবিলাকৰ স্কুল অহা যোৱা কৰোঁতে বা ডাঙৰ মানুহবিলাকে যেনেকৈ মানে গৰমত কাম কৰোঁতে গৰম প্ৰৱেশ কৰে আৰু গৰম যেতিয়া সোমায় গাত তেতিয়া আমাৰ দেহত মানে বহুত জ্বৰ উঠে আৰু ভাত খাবলৈ মন নাযায় বা পানী খাবলৈ মন নাযায় এনেকুৱা অৱস্থা হয় আৰু প্ৰস্ৰাৱ হালধীয়া হয় এনেবিধৰ হয় সেয়েহে সেইবিলাক বেমাৰৰ কাৰণে এই গোলনেমুৰ পাত বহুতেই উপকাৰী বহুতে জানে গোলনেমুৰ পাত কেনেকৈ ব্যৱহাৰ কৰিব লাগে এই গোলনেমুৰ পাতবিলাক ছিঙি লৈ বইল কৰিব লাগে একেবাৰে সহজ বইল কৰি মেলি তাৰ পানীখিনি খাব লাগে শিশুসকলৰ কাৰণে এয়া আধা গিলাচমান খালেই হ'ব ইয়াৰ পানীখিনি আৰু বৃদ্ধসকলে বা ডাঙৰ মানুহবিলাকে এক গিলাচ কৰি খাবলৈ চেষ্টা কৰিব লাগে আৰু প্রতিদিনাই আপনি পাৰে কোনো সাইড এফেক্ট নহবা কিছু মানে নিমখ মিশ্রণ কৰি দিয়ে বইল করোতে কিন্তু নিমখ মিশ্রণ করলে একবারে কম পরিমাণে লাগে আধা চামুচমান আর ইয়ার কেখিলামান মানে এনেক পাত কমসে কম বিশিলাম আপনার সিঙ্গি লব তারপরে বইল করে দিব বইল করে এইখানে পানি ওলাব এই যেখানি রসট অকান টাইপৰ হয়ে যায় আর এটা গোন্ধ থাকে কিন্তু এটা কথা আপনাদের মন করব যেটা পানিখিন দরবো হেবন করব সেৱন কৰোঁতে নাকেদি মানে গোন্ধ ল'ব নালাগে পৰাপক্ষত নাক বন্ধ কৰি সেৱন কৰিলে মানে বেছি ভাল হয় কাৰণ নাকেদি যেতিয়া আপুনি উশাহ লৈ লয় তেতিয়াহ'লে আপুনি সেইটো খাব নোৱাৰিব মানে এই গোন্ধটো সেইকাৰণে নাকেদি উশাহ নোলোৱাকৈ পাৰিলে খাব চেষ্টা কৰিব লাগে যিমান ৰ'দত কাম কৰা মানুহেও এয়া যদি খায় তেতিয়াহ'লে কেতিয়াও গৰম ভিতৰত নোসোমাব মানে ঘামেদি গৰমটো ওলাই আহিব আৰু আপোনাৰ জ্বৰ নহ'ব গৰম প্ৰৱেশ কৰিলে মানে জ্বৰ হয় সৰু ল'ৰা ছোৱালীবিলাকৰ ৰাতি আমনি কৰে এনেকুৱা গৰম প্ৰৱেশ কৰিলে মানে সেইকাৰণে কিন্তু আপোনালোকক আৰু এটা ক'ব বিচাৰোঁ যে খালী পেটত নাখাব কিবা এটা খাই লৈহে খাব ৰাতিপুৱাই হওক বা গধূলিয়ে হওক যেতিয়া খালেও আপোনালোকে খালী পেটত নাখাব খালী পেটত খালে কিছুমানৰ মানে বমি হৈ যোৱাৰ চাঞ্চ থাকে সেয়েহে কিবা এটা খাই ল'ব লাগে যিসকলৰ ঘৰত এই গোলনেমু গছ আছে সেইসকলে এনেকৈ ছিঙি ল'ব পাতবিলাক এটা সুন্দৰ গোন্ধ বহুত ধুনীয়া গোন্ধ আছে গোলনেমু পাতৰ আপোনালোকে শুনি চাব এই গোলনেমু পাতে গৰম কাটে শিশু বৃদ্ধ সকলোৱে খাব পাৰে পৰিয়ালৰ সকলো মানুহৰ কাৰণে এই গুণ নেমুৰ পাত বহুতেই উপকাৰী আজিকালি গৰম দিনত খাব পাৰে প্ৰতিদিনাই খালেও কোনো ছাইড এফেক্ট নাই ইয়াৰ খাওক প্ৰচাত হালধীয়া হোৱা জ্বৰ উঠা গৰমত জ্বৰ উঠে শিশুসকল গৰমত খেলি খেলি জ্বৰ উঠে সেই শিশুসকলকো খুৱাওক চাওক কাজিনেমু নোখোৱাব কিন্তু কাজীনেমু পাতৰ এই গুণাগুণ নাথাকে সেয়েহে আপোনালোকে এই গোলনেমু খুৱাব গোলনেমু পাতহে খুৱাব ইয়াৰ পাতবিলাক চিঙি লোৱা হৈছে ইয়াক বইল কৰোৱা হ'ব বইল কৰি ইয়াৰ পানীখিনি চেকি লৈ খাওঁ সৰু ল'ৰা ছোৱালীবিলাকৰ প্ৰস্ৰাৱ হালধীয়া হয় বা ডাঙৰসকলেও প্ৰসাদ হালধীয়া হয় গৰমত গৰম সোমালে ভাত খাবলৈ মন নাযায় শুব নোৱাৰে জ্বৰ হয় ৰাতি হ'লেই জ্বৰ উঠিব মাথা বিষ লাগে মূৰ ঘূৰণি হয় সেয়েহে এই গোলনেমু পাত খোৱাবলৈ চেষ্টা কৰিব বইল কৰি লৈ খাবলৈ চেষ্টা কৰক এয়া ধন্যবাদ বন্ধুসকল